নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে ৰাজ্যবাসীৰ বাবে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আজি দেশৰ লগতে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু এনেধৰণৰ খবৰ নিতৌ চাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি মোক উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। লগতে ফেচবুকত যদি চাই আছে আমাৰ পেজটো ফ'ল' কৰিব। এতিয়া আহক আজি খবৰকেইটা আৰম্ভ কৰোঁ। দৰ্শকসকল, এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ। জানুৱাৰীৰ পৰা কঠোৰ নিয়ম, ৰেচন দিয়াত এদিন পলম হ'লে বিপদত পৰিব দোকানী। জানুৱাৰীৰ পৰা ৰেচন কাৰ্ডৰ দোকানীয়ে কোনো কাৰণতে ঠগিব নোৱাৰিব হিতাধিকাৰীক। কঠোৰ নিয়ম বলবৎ কৰিব হিমন্ত বিশ্ব শৰ্মা চৰকাৰে। ৰেচন দিয়াত এদিন পলম হ'লেই বিপদত পৰিব ৰেচন কাৰ্ডৰ দোকানী। 10-16 তাৰিখৰ ভিতৰতে হিতাধিকাৰীক বিতৰণ কৰিব লাগিব বিনামূলীয়া ৰেচন। 17 দিলেও ৰেচন কাৰ্ডৰ দোকানীৰ বিৰুদ্ধে দিব পাৰিব অভিযোগ। বহু দোকানীয়ে বছৰটোৰ দুমাহৰ ৰেচন কাৰ্ডৰ চাউল কাঢ়ি খায়। মাহৰ 28-29 হিতাধিকাৰীক একাংশ দোকানীয়ে চাউল প্ৰদান কৰে। এতিয়াৰে পৰা সমগ্ৰ বিষয়বস্তু নিৰীক্ষণ কৰিব লাগিব উপায়ুক্তই। সময়মতে হিতাধিকাৰীক ৰেচন প্ৰদান কৰাৰ তথ্য চৰকাৰক প্ৰদান কৰিব লাগিব DCA। জানুৱাৰীৰ পৰা এই নিয়ম কঠোৰভাৱে বলবৎ কৰিব চৰকাৰে। দৰ্শকসকল, এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ। অহা 5 লাভ কৰিব বিনামূলীয়া ৰেচন। 5 লাভ কৰিব বিনামূলীয়া ৰেচন। 2028 বিনামূলীয়া ৰেচন দিব চৰকাৰে। 80 লোকে লাভ কৰিব এই বিনামূলীয়া ৰেচন। মধ্যপ্ৰদেশত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ঘোষণা, দেশৰ যিকোনো স্থানতে লাভ কৰিব বিনামূলীয়া ৰেচন। ওৱান নেশ্যন ওৱান ৰেচন কাৰ্ডৰ যোগেদি পাব এই সুবিধা। দৰ্শকসকলে, এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ। বৃদ্ধি পাব গাঁওবাসীৰ উপাৰ্জন, 10,000 কোটি পুঁজি মুকলি। দেশ লাখ লাখ লোকৰ উপাৰ্জন বৃদ্ধি কৰিবলৈ চৰকাৰৰ ডাঙৰ সিদ্ধান্ত। দেশৰ 60 লোকৰ উপাৰ্জনৰ বাবে কোটি টকাৰ পুঁজি মুকলি। MGNREGA আঁচনিৰ অধীনত 10,000 কোটি অতিৰিক্ত পুঁজি মুকলি। গ্ৰামাঞ্চলৰ হাজাৰ লোকক সকাহ দিবলৈ অতিৰিক্ত 10,000 কোটি পুঁজি আবণ্টন। চৰকাৰৰ অধীনত কাম কৰি উপাৰ্জন বৃদ্ধি কৰিব পাৰিব গাঁৱৰ লোকসকলে। গ্ৰামাঞ্চলৰ লোকৰ উপাৰ্জন হ্ৰাস পোৱাৰ বাবে MGNREGA আঁচনিত অতিৰিক্ত পুঁজি মুকলি। 10,000 কোটি মুকলিৰ পাছতে গ্ৰামাঞ্চলত বৃদ্ধি পাব নিযুক্তি। দৰ্শকসকল, এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ। আপোনাৰ একাউণ্ট প্ৰতিমাহে জমা হ'ব 3,000 টকা। আপোনাৰ একাউণ্টত প্ৰতিমাহে জমা হ'ব 3,000 টকা। 18-40 বয়সৰ লোকসকলে লাভ কৰিব এই ধন। পেঞ্চন হিচাপে মাহিলী হিতাধিকাৰীয়ে লাভ কৰিব 3,000 টকা। আপোনাৰ বাবে কেন্দ্ৰীয় চৰকাৰে গ্ৰহণ কৰিছে অভিলাষী আঁচনি। প্ৰধানমন্ত্ৰী শ্ৰমযোগী মানধন পেঞ্চন আঁচনিৰ দ্বাৰা লাভ কৰিব এই সুবিধা। 18 বয়সৰ পৰা এই আঁচনিৰ সুবিধাৰ বাবে আবেদন কৰিব পাৰিব। 40 ঊৰ্ধৰ হিতাধিকাৰীয়ে জমা দিব লাগিব 200 টকা। শ্ৰমিকৰ বৃদ্ধকাল সুৰক্ষিত কৰিবলৈ কেন্দ্ৰীয় চৰকাৰৰ এই অভিলাষী আঁচনি। 60 বয়সৰ পৰা শ্ৰমিকে প্ৰতিমাহে লাভ কৰিব 3,000 টকা। দৰ্শকসকল, এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ। ৰেচন কাৰ্ড থকাসকলে পাব ৰাজকাহাৰ্যযুক্ত চাহ, অসম চৰকাৰৰ ঘোষণা। অসম চৰকাৰে 2024 পৰা ৰেচন কাৰ্ড থকাসকলক প্ৰতি কিলোগ্ৰাম 100-150 চাহপাত যোগান ধৰাৰ কথা চিন্তা কৰিছে এক সংবাদমেলত মুখ্যমন্ত্ৰীয়ে কয়। অসম চৰকাৰে ৰেচন কাৰ্ড থকাসকলক ৰাজকাহাৰ্যযুক্ত হাৰত চাহপাত উপলব্ধ কৰাৰ প্ৰস্তাৱ সক্ৰিয়ভাৱে বিবেচনা কৰি আছে। ৰাজ্যখনত চাহ উদ্যোগ 200 এক ঐতিহাসিক যাত্ৰা অতিক্ৰম কৰাৰ এক গুৰুত্বপূৰ্ণ মাইলৰ খুঁটি স্থাপনৰ সময়ত ৰাজ্য চৰকাৰে এই প্ৰকল্পৰ কথা বিবেচনা কৰিছে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই শনিবাৰে এক সংবাদমেল সম্বোধন কৰি কয় যে তেওঁ চৰকাৰে 2024 পৰা ৰেচন কাৰ্ড থকাসকলক প্ৰতি কিলোগ্ৰামত 100-150 চাহপাত যোগান ধৰাৰ কথা চিন্তা কৰি আছে। উল্লেখ্য যে অসমত বছৰি প্ৰায় 700 কিলোগ্ৰাম চাহ উৎপাদন হয় আৰু ভাৰতৰ সামগ্ৰিক চাহ উৎপাদনৰ প্ৰায় আধা অংশ ৰাজ্যখনে উৎপাদন কৰে। ৰাজ্যখনে ইয়াৰ দ্বাৰা বাৰ্ষিক বৈদেশিক মুদ্ৰা উপাৰ্জনো আনুমানিক 3,000 কোটি সমান কৰে। সামগ্ৰিকভাৱে ভাৰতে বিশ্বজনীনভাৱে চাহ উৎপাদনত 23-24% অৰিহণা যোগায়। উল্লেখ্য যে উজনি অসমত প্ৰথম 1823 চাহ বাগিচা প্ৰতিষ্ঠা কৰা হৈছিল। সমৃদ্ধ ৰং আৰু সুগন্ধিৰ বাবে অসম চাহ বিশ্বজুৰি প্ৰসিদ্ধ। অসমৰ চাহ উদ্যোগ হৈছে দেশৰ ভিতৰত সৰ্ববৃহৎ। এই চাহ বাগানৰ ওপৰত প্ৰত্যক্ষ বা পৰোক্ষভাৱে বহু লোক নিৰ্ভৰশীল। দৰ্শকসকল, এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ। খিলঞ্জীয়াৰ স্বাৰ্থ সুৰক্ষিত কৰাৰ বাবে বসুন্ধৰা 3 প্ৰৱৰ্তনৰ দাবী। চৰ্ত পূৰণ কৰিব নোৱাৰি বহু খিলঞ্জীয়া লোকে আবেদন কৰিব নোৱাৰিলে মিছন বসুন্ধৰা 2। 14 নৱেম্বৰত আৰম্ভ হোৱা মিছন বসুন্ধৰা 2 চালিত মাহৰ
14 নৱেম্বৰৰ সামৰণি পৰিব। কেতবোৰ জটিল বিষয় নিষ্পত্তি কৰিবলগীয়া হোৱাৰ বাবে এই অভিযান আৰু 10 দিন বৃদ্ধি হোৱাৰ বাবে সম্ভাৱনা। ৰাজ্য বিভাগে লাভ কৰা 13 লাখৰো অধিক আবেদনৰ ভিতৰত 10 লাখৰো অধিক আবেদন নিষ্পত্তি কৰা হৈছে। নিষ্পত্তি হ'বলৈ বাকী আছে 2 লাখৰো অধিক আবেদন। বঞ্চিত হোৱা খিলঞ্জীয়া স্বাৰ্থত বসুন্ধৰা তিনি প্ৰৱৰ্তন কৰাৰ দাবী বিভিন্ন দল সংগঠনৰ। খিলঞ্জীয়াৰ ভূমি অধিকাৰ নিশ্চিত কৰাৰ বাবে প্ৰৱৰ্তন কৰা বসুন্ধৰা 2ত বহু খিলঞ্জীয়া লোকে নানান বিসংগতিৰ বাবে আবেদন কৰিব নোৱাৰিলে। বিভিন্ন দল সংগঠনে উত্থাপন কৰা এই অভিযোগৰ বিপৰীতে নতুন বছৰ আৰম্ভণিতে 60,000 পৰিয়ালে লাভ কৰিব ভূমিৰ পট্টা। লক্ষণীয় বিষয় যে খিলঞ্জীয়া স্বাৰ্থ সুৰক্ষিত কৰাৰ বাবে প্ৰৱৰ্তন কৰা মিছন বসুন্ধৰা আঁচনিখনে স্পৰ্শ কৰিব নোৱাৰিলে ৰাজ্যৰ বহু খিলঞ্জীয়া লোকক। বহু খিলঞ্জীয়া লোকে আঁচনিখনৰ সুবিধা গ্ৰহণ কৰাৰ পৰা বঞ্চিত হয়। জানিব পৰা মতে কামৰূপ মহানগৰকে ধৰি লখিমপুৰ, ধেমাজি, মাজুলী, গোলাঘাট আৰু বঙাইগাঁও জিলাৰ বহু গাঁৱৰ খিলঞ্জীয়া বাসিন্দাই ভূমি পটাৰ বাবে মিছন বসুন্ধৰা আঁচনিত আবেদনেই কৰিব নোৱাৰিলে। বহুভুজ আকৃতিৰ মেপ নথকা, ডাক নম্বৰ নথকা আৰু চিঠা পত্ৰৰ অভাৱত এই জিলাকেইখন বহু লোকে মিছন বসুন্ধৰাত ভূমি পটাৰ বাবে আবেদন কৰিব নোৱাৰিলে। মিছন বসুন্ধৰাত আবেদনৰ বাবে বান্ধি দিয়া চৰ্তসমূহৰ বাবে এতিয়া স্বয়ং খিলঞ্জীয়া লোকে ভূমি পটা পোৱাৰ পৰা বঞ্চিত হ'ব লগা হৈছে। বঞ্চিত গাঁওসমূহৰ বাসিন্দাক আবেদন কৰাৰ বাবে চৰকাৰে পুনৰ সুযোগ দিবনে নাই সেয়াও স্পষ্ট হোৱা নাই। ইফালে মিছন বসুন্ধৰা 2ৰ অধীনত লাভ কৰিবলগীয়া ভূমিহীন পৰিয়ালে যাতে সহজতে ভূমি বন্দোবস্তি পাব পাৰে তাৰ বাবে মাটিৰ প্ৰিমিয়াম হ্ৰাস কৰিছে ৰাজহ বিভাগে।